সহযোগ কৰিছে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা, আমুল দ্য টেস্ট অফ ইন্ডিয়া, আনওয়ান্টেড 21 ডেজ প্রেগনেন্সি জব তুম চাহো, লিয়া আগরবত্তি খুবা জি বিশ্বাস জন্মায়, মাইলো grow with sports aru idea idea get unlimited calls and 1 GB data with idea rupees 179 recharge aina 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 morome kon divina bahut din se mila nahi kahan busy tha amar kartik Am I right? Hi, hi. Sasinor? Hi, apni thik hai hoise. Moi RK Jadhav. Tum said mujhe paisa na nahi. Aur paisa na ke liye logo to babo lagbo na. Aur tum logo ko hua kya? Kuch to bolo. Are? কেতিয়া বুঝিব ঘৰ বাকীবোৰ মানুহ অসুস্থ হৈ যোৱাৰ পিছত তেওঁলোকক বুজাই বুজাই মই নিজে অসুস্থ হৈ গৈছো মাৰ ওচৰলৈ গলে মাত্ৰ এটাই কথা আমি এইখন ঘৰৰ পৰা ওলাই যাব লাগে আৰু খুৰাৰ মতে মায়ে ভালকৈ কেয়াৰ নোলোৱাৰ কাৰণে দেউতা ঢুকাল এতিয়া কাৰ কথা মানিম কাক এৰিম কোৱাচোন আজি মই এটা উত্তৰ বিচাৰি পোৱা নাই তোৰ বিয়াখনত মই সন্মতি দিয়াটো মোৰ ভুল আছিল নেকি তোক জীৱন দিবলৈ গৈ মই মোৰ জীৱনটো হেৰুৱালো নেকি উত্তৰ নাপাওঁ বুলি জানিও প্ৰতিটো মুহূৰ্ততে মই উত্তৰ বিচাৰি ফুৰিছো মই ভুল কৰিলো নে শুদ্ধ ভুল তহতে বহুত আগতেই কৰিছ গায়ত্ৰী বা মই তোক আগতেই কৈছো মানুহবোৰৰ মাজত মোক অমংগলীয়া বুলি কৈ লৈ যোৱা মানুহবোৰ হৈছ তহত এতিয়া এনেকৈ চিন্তা কৰি থাকিলে হবনে ভাবিছিলো বিয়া বাৰু দি আজৰি হলো আজৰি হোৱাটো দূৰৰ কথা জঞ্জাল এসোপাহে কাষ চাপি আহিল আপোনালোকে চিন্তা কৰিব নালাগে খুৰা চিন্তা কৰিব নালাগে যদি সমস্যাৰ সমাধান কৰ কি হল একো নেমাতিলি যে মই জানো তহঁতলৈ বাচ্চাই থাকিলে একো নহব ভাবিছিলো এইবোৰৰ মাজত নোসোমাওঁ কিন্তু নোসোমালেতো নহব কি বুলি ভাবিছে সিহঁতে আমাক আমি কি ছোৱালী যাচি দিবলৈ গৈছিলো নেকি নিজে উলহালক কৰি ছোৱালী নি এতিয়া গা ৰাজিলে কেনেকৈ হব মাকজনীলে মৰম নাই নাই নিজৰ সন্তানটোলৈ মৰম নাই নে কেনেকুৱা মানুহ এইবোৰ গায়ত্ৰী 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 অই গায়ত্ৰী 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 ভাইটি অকণমান সময় লাগিব নেকি নাই নালাগে নহয় যদি অকণমান দেৰি হয় মই এটা কাম কৰোঁ দিয়া কিবা এটা কৰি মই যাওঁগৈ তুমি ভাল হ'লে গাড়ীখন গেৰেজলৈ লৈ যাবা আপুনি অকণমান ধৈৰ্য ধৰকচোন হৈ যাব দেউতা আহিল নেকি মা নাই আরে ইমান দেরি আহি পোৱা নাই যে কিয় ফোন কৰিছিলা এতিয়া নাই কৰা দেউতাই কৰিছিল নাই কৰা অহাৰ কথা এনেহে ক'লে নেকি বুদ্ধি কৰি তাইক বচাব বিচাৰিছে চাগে এবোৰ কি কৈছ তই খুৰাক সন্দেহ কৰি কথা ক'বলৈ তোৰ বেয়া লগা নাই সন্দেহ কৰিছো নেকি মই কথাটো ভাবিছোহে তই যেনেকৈ ভাবিছ তাকে সন্দেহ কৰা বুলি কয় সন্দেহ কৰিলেও যেনিবা তাতে কি হ'ল মিছা কথা এটাত সন্দেহ কৰা নাই নহয় হ'বওতো পাৰে কিহৰ কাৰণে খুৰাই বুদ্ধি কৰি তাইক বচাবলৈ চেষ্টা কৰিব ৰবি তাই একেবাৰে পেলাই দিবলগীয়া কথা এটা কোৱা নাই কথাটোত ভাবিবলগীয়া আছে মই আপোনাক বাদ মে ফোন কৰাম মুঝে এক জৰুৰী কাম সে বাহিৰ জানা পৰেগা মই বাপস নহীঁ আউঙ্গা ইকবাল তুমি এক কাম কৰো ইন লোগো কো মেৰে ঘৰ মে লে যাও আমাৰ তুম লোক থৰি দেৰি ইয়াহ পে ৰখ যাও ঠিক হে টেনশ্যন নালাগে কোই জৰুৰত নাই মেৰে ঘৰ মে কোই প্ৰবলেম নাই হ'ব আৰু মই তোমাৰ নিজৰে মানুহ আছো ন ইয়াতে কথা পতাৰ ঘৰত কথা পতাটো একেটাই কথা ইকবাল
তুমি কাম করো, ইন লোক মেরে ঘর মে লে যাও, সকল ইন্তজাম করি তো ফির আহি যাবি, আর তো যাব লাগবে মোর লগত। ঠিক আছে, আমি যাও। বলক থাকিলে নহব, মোৰ ভাল নহব। দেউতাই দিয়া পইচাকেইটা লগত আছে যেতিয়া মই ডাক্তৰৰ ওচৰৰ পৰা এপাক আহোঁগৈ। দাদা হৈ গ'ল হ'ল নি, আপুনি ষ্টাৰ্ট কৰকচোন। অঁ ঠিক আছে, গৌৰী তুমি মই পলাব বিচাৰিছা ন? কলৈ পলাম মই? কলৈ পলোৱা বুলি জানিলে পলোৱা বুলি কম নেকি? চাওক বাইদেউ, মোৰ গাটো খুব বেয়া লাগিছে, মই ডাক্তৰৰ ওচৰৰ পৰা আহোঁ বুলি ভাবিছো। কি কলা তুমি, ডক্তৰৰ ওচৰলৈ যোৱা? হয়। তোমাৰ গাটো খুব বেয়া নহয়নে? হয়। বুৰ্বক বনাবলৈ আৰু মানুহ বিচাৰি নাপালা? মই প্ৰথমতে অনুমান কৰাটোৱে সঁচা। কি তুমি পলাব বিচাৰিছা? কিহৰ কাৰণে পলাম মই সেইটো আৰু ক'ব লগা কথানে? এক খোজো লৰচৰ নকৰিবা, কৈ দিলো বোলা ভিতৰলৈ। কিয় যাম? মোৰ গা বেয়া লাগিছে, সেইকাৰণে ডাক্তৰৰ ওচৰলৈ যাওঁ বুলি কোৱা নাই জানো? সেইবোৰ বাহানা মোৰ ওচৰত দেখুৱাই লাভ নাই। ডক্তৰৰ ওচৰলৈ যাওঁ বুলি কৈ কেইদিনলৈ নাইকিয়া হোৱা সেইটো ঠিক নাই। আহা ভিতৰলৈ, তোমাক আজি এক খোজো যাব নিদো। আহা আহা ভিতৰলৈ। বাইদেউ নিজেই ভুল কৰিব, লোকৰ ওপৰত গৰম দেখুৱাবলৈ আহিছে কি বুলি ভাবিছে তাই? ওলাই যাব বিচাৰিছিল, তলা লগাই থৈ আহিছো, নহলে কোন পাকত ওলাই যায় ঠিক নাই নহয়। তই গৌৰীৰ কথা কৈছ নেকি? অঁ, মই গৈ পালোগৈ বুলিহে, নহলে ওলাই গ'লহেঁতেন। ক'ত যাব লৈছিল? ডক্তৰৰ ওচৰলৈ। ডক্তৰৰ ওচৰলৈ? অঁ, মই লৈ যাব খোজোতে তাই নগ'ল, এতিয়া কেনেকৈ অকলে যাব খুজিছে দেখিছ? তাইৰ গাত দুখ আছেনে নাই এইবোৰে প্ৰমাণ দেখোন। মোৰ লগত উভতি তাই তৰ্ক কৰিব খুজিছিল, টানি নি তাইক ভিতৰত ভৰাই থৈ আহিছো, এতিয়া কেনেকৈ ওলাই যায় ময়ো চাম নহয়। গাটো দেখোন বেছি বেয়া লাগিছে, কি হ'ব মোৰ এতিয়া? মইনো জীয়াই নাথাকো, এৰি দে। চৰ্দো ছাৰ, এনেকৈ জীয়াই থাকিব নিবিচাৰো, এৰি দে মোক। ঐ হেল্ল' বিশাল। অঁ খুৰা, মই অলপ গৈ পোৱা দেৰি হ'ব বুজিছ? কিয়? নহয় মানে বছ আহিছে, এখন জৰুৰী মিটিং দিছে, গতিকে মই মিটিংখনত এটেণ্ড নকৰিলে নহ'ব, মই ঘৰৰ ওচৰৰ পৰা ঘূৰি আহিছোঁ। মই গৈ পোৱা অলপ দেৰি হ'লেও তহঁতে কিন্তু একো ডিচিশ্যন নল'বি। হ'ব দিয়া। অঁ ঠিক আছে। কোনে ফোন কৰিছিলে খুৰাই? কি ক'লে, অহা নাই নেকি? আহিছিল হেনো, মিটিং এখন থকাৰ কাৰণে ঘূৰি যাব লগা হ'ল, সিহঁতৰ পিছৰ পৰা কোনোবা আহিছে হেনো। কি কৰি আছেনো এওঁ, আহিবলৈ মন আছেনে নাই? জানো, মোক যিটো কৈছে মই সেইটোহে কৈছোঁ। মোৰ দেখোন কিবা এটা সন্দেহে হৈছে। কি সন্দেহ? তই আজি ইমান দেৰি কিয় কৰিলি মই ইয়াত? ছাৰ আপুনি ৰবাচোন, অকণমান ধৈৰ্য ধৰা, যদি কথাটো সঁচা হয় আমি এনেও গম পাম। আৰু যদি কথাটো সঁচা নহয়? তেওঁ বুদ্ধি কৰাটোৱেই সঁচা। কি কৈছে? মিটিং আছে কাৰণে ঘৰৰ ওচৰৰ পৰাই ঘূৰি গ'ল, অফিচৰ বছ আহিছে, সকলো মিছা কথা।
তেও ভাবিছে আজিৰ দিনটো যদি কেনেবাকৈ পাৰ কৰিব পাৰি তেনেহলে কথাটো টল পৰিব। কিন্তু খুৰী, ঘৰখনৰ সন্মান জড়িত হৈ থকা কথাটো তেও এনেকুৱা কিয় কৰিব? তেও হয়তো কথাটো বিশ্বাসেই কৰিব পৰা নাই। মই তেও কথাটো ভালদৰে বুজাই দিছো আৰু মোৰ কথা শুনি তেও চিন্তা পৰা যেন লাগিছে। একো চিন্তাত পৰা নাই। তেও হয়তো কথাটো শুনি ভাবিছে কথাটোত কিমান সত্যতা আছে আৰু কিমান মেকিং আছে। এনেকুৱা কথা এটা মেকিং কৰিম বুলি তেওঁ কেনেকৈ ভাবিলে সেইটোহে মই বুজি পোৱা নাই। তেওঁ যি বুদ্ধিয়েই নকৰক, মই আজি যি কৰিম বুলি ভাবিছো কৰিমেই। ৰবাচোন, অলপ সময় ৰবা। অলপ পিছত তেওঁ আহিবতো পাৰে আৰু কথাবোৰ আমি ভবা মতে নহবতো পাৰে। শচীন, তুমিতো মালুমেই হে হামাৰ নজৰ মে জো কোই গলত কাম কৰতা হে না, উসকা আঞ্জাম ক্যা হোতা হে। अगर इकबाल ने तुम्हारे साथ सिंपैथी नहीं देखा होता तुम्हारा हालत कैसा होता तुम्हें तो मालूम ही है। और इतने कुछ जानने के बाद तुम हमारे साथ काम करोगे? हकीम सर, इतना सजा मिलने के बाद तुम हमारे ऊपर भरोसा है? नहीं, बेया लगी से, दुख लगी से, किंतु बेया पुआ नहीं। क्यों? कारण एक हास्ती की नहीं एजन अपराधी कह दिया उसे शशीनक नहय सर। सब्बास, तुम यहाँ से निकलने के बाद हमारे साथ अच्छी तरह से काम करोगे? करीम सर। ठीक है, तो ये बात किसी को मालूम होना नहीं चाहिए। जी सर। गुड, तुम एक काम करो। से आको घरों पर फोन कोई से सके और क्या देखो ও হয় কিয়া? নাই নাই, মই এ আহি পালোহি। কি ক'লে? কেনচেল? এইবোৰ কথাতে মোৰ বৰ খং উঠে। কথাবোৰ আগতে ভালকৈ ভাবি চিন্তি তাৰপিছত মোক জনাব লাগে। নাই নাই, আচলতে মই এটা প্ৰব্লেমত পৰি আছোঁ, নহ'লে অফিচৰ কিবা কথাত মই কেতিয়াবা এগেইনষ্ট কৰিছোঁ নেকি? হয়, একদম ঘৰৰ ওচৰৰ পৰা ঘূৰি আহিছোঁ, বুজিছেনে? বুজি পাইছে? হয়, হ'ব দিয়ক, এতিয়া কথা পাতি থাকি আৰু দেৰি নকৰোঁ, মই ঘৰৰ পৰা আহোঁগৈ। জীয়াই নাথাকো, এৰি দে। চৰ্দো, ছাৰ এনেকৈ জীয়াই থাকিব নিবিচাৰো, এৰি দে মোক। ঐ, এৰ। ইকবাল, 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 এইবোৰ কি হৈ আছে? কি হৈছে ইকবাল? কুল, কুল ডাউন। আরে ভাই, ইতনা এক্সাইট কিউ? স্যার, স্যার, আপনি এইবোৰ কি কৈছে? মই গোটেই জীবনটো এই ৰুমটোৰ ভিতৰত সোমাই থাকিব লাগিব? কিহৰ কাৰণে সোমাই থাকিম? কি ভুল কৰিছো মই? আরে গলত তো কুছ নহি কিয়া। তেনেহলে আপুনি ইয়াত মোক এনেকৈ কিয় ৰাখি থব বিচাৰিছে? বিশ্বাস? আরে মই তুমকো কেইছে বিশ্বাস কৰো? আগৰ তুম ইয়াহাঁ সে যাকৰ পুলিচ তো কৈ দিয়া তো। স্যার, বিশ্বাস কৰিব লাগিব, বিশ্বাস কৰিব লাগিব। মই জানি শুনি কাকো বিপদত পেলোৱা নাই আৰু নেপেলাও কেতিয়াও স্যার। আরে বাবা, এটো কথা মই বুজি পাইছো, কিন্তু তোর ফেমিলি? তোর ফেমিলি যেতে গম পাব তেওঁৰ লৰাক আমি ইয়াতে ৰাখি থৈ দিছো, মাৰিব খুজিছো, তেওঁলোকে কি একশন নলব? অলরেডি মোৰ পত্নীয়ে সকলো কথা গম পায়, গম পায়ো তেওঁ জানো কাৰোবাক কৈছে? নাই কোৱা, তেওঁ কেতিয়াও নকয়, সেইটো আমাৰ ওপৰত বিশ্বাস ৰাখক স্যার। অভিযোগটো কোৱা নাই। আরে ইয়ার পর ওলাই যাওয়ার পিছত নকবি যে কি গ্যারান্টি আছে? মই আপনাক পুনে পুনে এটা কথা খুঁজিছো, আপনি মোক ইয়ার পর ওলাই যাবলৈ দিবনে? দিবনে স্যার? মুঝে থোড়া টাইম চাহি, সোচনা পড়েগা। স্যার, মই আর ইয়াত এক মিনিটে থাকিব নোৱাৰো স্যার, মই আর এক মিনিটে থাকিব নোৱাৰো স্যার, নহলে মই শচীন, শচীন, শচীন দা, শচীন দা, নুবুজে কিয়? এই দে শচীন দা, এই দে গুলি, মই আর জিয়াই নাথাকো, এই দে। সর্দো, স্যার এনেকৈ জীয়াই থাকিব নিবিচাৰো, এৰি দে মোক। ঐ, এৰ। স্যার, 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 স্যার,
নাই নাই, সকলো মিছা। দেউতাই ফাঁকি দিয়ে, খুড়াৰলৈ আৰু ৰৈ নাথাকো। তেওঁ আমাক ফাঁকি দি আছে। আচলতে তেওঁ গৌৰী গুলিয়াই পঠাবলৈ মনেই নাই, সেইকাৰণে আহি আছো গৈ আছো বুলি আমাক ফাঁকি দি আছে। তাই টেঙৰ নহয় নেকি? দেউতাকো হাত কৰি থৈছে আকৌ। আৰু তোক তোকো হাত কৰা নাছিল নেকি? এতিয়া বুজি পালি বুলিহে, নহলেতো তয়ো যিকোনো সময়ত যিকোনো কথা নকবি কাকলে। যিজনী ছোৱালী আমাৰ ঘৰৰ মানচিত্ৰই সলনি কৰি পেলালে, সেইজনী ছোৱালীক মই মুখৰ আগত লৈ থাকিব নোৱাৰো। খুৰাৰে কি ভাবিছে মই নাজানো, কিন্তু মোৰ দ্বাৰা তাইক সহ্য কৰি থকাটো একেবাৰে সম্ভৱ নহয়। আমাৰ এই ভৰপূৰ ঘৰখন তাই একেবাৰে উদং কৰি পেলালে। তই ভাবিছ নেকি শচীন ঘূৰি আহিব বুলি? নাই, মই আৰু মিছা আশা কৰি নাথাকো। সহযোগ কৰিলে পেট চাফা আয়ুৰ্বেদিক চূৰণ, পেট চাফা হৰ ৰোগ দফা, আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, আনৱান্টেড 21 ডেজ প্ৰেগনেন্সি জব তুম চাহো, লিয়া আগৰবত্তি, খুবা জি বিশ্বাস জন্মায়, মাইলো গ্ৰো উইথ স্পৰ্টছ, আৰু আইডিয়া, আইডিয়া গেট আনলিমিটেড কলছ এণ্ড 1 GB ডাটা উইথ আইডিয়া ৰুপিজ 179 ৰিচাৰ্জ।